কপোৰেৰে কেনেকৈ জানিব পাৰি যে গৰ্ভত ল'ৰা নে ছোৱালী? নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাৰী চেনেল কালালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম কপোৰেৰে কেনেকৈ জানিব পাৰি যে গৰ্ভত থকা শিশু এজন ল'ৰা নে ছোৱালী, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ শৰীৰত হৰ্মনৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱে বহুত সমস্যাটো থাকে। আৰু বন্ধু বান্ধৱীসকল, কোনো লক্ষণে চাওক 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে গেছ কৰিব পাৰে। আৰু বন্ধু বান্ধৱীসকল, মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো কপোৰেৰে কেনেকৈ জানিব পাৰি যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি, তাৰে বিষয়ে আমি এতিয়া জানিলোঁ। বন্ধু বান্ধৱীসকল, এই উপায়টো এজনী গৰ্ভৱতী মহিলাই ৰাতিপুৱা শুই উঠিয়ে মৰ্ণিঙত কৰিব লাগিব। তেওঁলোকে খোৱা যিটো কপোৰ ঘৰততো পোৱাই যায়, কাৰণ আমি নামঘৰত ব্যৱহাৰ কৰোঁ হয়নে নহয় আৰতি কৰিবৰ কাৰণে। সেই সময়ছোৱাত সেই যিটো কপোৰ, সেই কপোৰটো এজনী গৰ্ভৱতী মহিলাই মৰ্ণিঙৰ সময়ত লৈ ল'ব লাগিব। এটা লৈ সেই কপোৰৰ গোন্ধ শুঙিব লাগিব, এনেতো কপোৰৰ গোন্ধ আহে। সেই সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই যদি কপোৰৰ যিটো গোন্ধ একেবাৰে গম নাপায় বা এজনী গৰ্ভৱতী মহিলাই ভাল নাপায়, তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে লক্ষণ হয় বুলি, বা এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে মানে অনুমান আপোনালোকে কৰিব পাৰে। ঠিক আছে, তেন্তে বন্ধু বান্ধৱীসকল, এয়া আছিলে কপোৰেৰে কেনেকৈ জানিব পাৰি গৰ্ভত ল'ৰা নে ছোৱালী, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টিত ইমানেই। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি প্ৰেগনেঞ্চিৰ ওপৰত ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ধন্যবাদ।